আজি আপোনালোকক সকলোকে মই স্বাগতম জনাই আপোনালোকৰ ওচৰলৈ মই এটা নতুন ৰেচিপি লৈ আহিছোঁ ৰেচিপিটো মই আজি পানীত সিজাই দেখুৱাম বৰফিটো মই বনাইছোঁ আজি পনীৰ দি একদম সহজ এটা ৰেচিপি দেখিবলৈ যেনেকুৱা ধুনীয়া হ'ব একদম খুব সিম্পল ৰেচিপি আপোনালোকে সকলোৱে মোৰ এই ৰেচিপিটো সম্পূৰ্ণ চাব আৰু মোৰ এই ৰেচিপিটো চাই যদি ভাল লাগে তেতিয়ালে প্লিজ এটা সাবস্ক্ৰাইব কৰিব লগতে এটা লাইক কৰিব আৰু বেছি দেৰি নকৰি আহক এতিয়া ৰেচিপিটো মই কেনেকৈ বনাইছোঁ আপোনালোকৰ লগত সকলোখিনি শেয়াৰ কৰোঁ এই পানীত সিজোৱা মই সন্দেশটো বনাবৰ কাৰণে মই লৈ আছোঁ এনেকৈ পনীৰ মই এনেকৈ ঘৰতে বনাই লৈছোঁ আৰু এই পনীৰখিনি মই এতিয়া মিক্সি জাৰত লৈ ল'ম এনেকৈ মই মিক্সি জাৰত এখিনি লৈ ল'ম এখিনি মই ধুনীয়াকৈ পিচি ল'ম এই পনীৰখিনি বনোৱা ৰেচিপিটো আপোনালোকক মই দেখুৱা নাই আগতে মই যেহেতু পনীৰ কেনেকৈ বা গাখীৰ কেনেকৈ চানা ফাটাই মই এখিনি আপোনালোকৰ লগত আগতে এখিনি শেয়াৰ কৰিছোঁ আজি মই দেখুৱা নাই এখিনি মই আগতে এনে বনাই লৈছোঁ এনেকৈ মই এখিনি দি ল'ম যেহেতু মোৰ মিক্সি জাৰটো সৰু হেতু কাৰণে মই কমকৈ দিম ইয়াত কমকৈ দি মই এখিনি পিচি ল'ম আৰু মই লৈছোঁ এনেকৈ চেনি গুড়ি কৰি লৈছোঁ আপোনালোকে এনেকৈ চেনি মিক্সিত গুড়ি কৰি ল'ব আৰু এতিয়া মই এই চেনি ইয়াত দি লৈছোঁ আৰু আপোনালোকৰ মিঠা যিমানখিনি পছন্দ সিমানখিনি আপোনালোকে ব্যৱহাৰ কৰিব আৰু মই পনীৰ লৈছোঁ ইয়াত 100 গ্ৰাম পনীৰ দি মই আজি সন্দেশটো বনাই দেখুৱাম আৰু মই লৈ আছোঁ এনেকৈ আধা কাপ গাখীৰ আৰু গাখীৰ মই এতিয়া ইয়াত দি দিম দি মই এখিনি আকৌ এতিয়া পিচি ল'ম এনেকৈ চাওক মই ধুনীয়াকৈ এখিনি পিচি ল'লোঁ গোটেইখিনি মই পিচি ল'লোঁ আৰু কি ধুনীয়া এনেকৈ ক্ৰীমৰ নিচিনা হৈ গৈছে চাওক দেখিবলৈ আৰু এতিয়া মই এইখিনি বনাম এনেকৈ এটা সসপেন লৈছোঁ আৰু সসপেনত মই এনেকৈ ঘিউ আগতে সানি থৈ দিছোঁ অকণমান এনেকৈ মই ঘিউ সানি লৈছোঁ গোটেই সসপেনটোত একদম খুব এটা সিম্পল ৰেচিপি ফ্ৰেন্ডছ আপোনালোকে বনাব পাৰিব ঘৰতে বেছি কষ্ট নহয় আৰু মই এতিয়া এইখিনি ইয়াত দি দিম আৰু এনেকৈ চাওক মই সম্পূৰ্ণ গোটেইখিনি পনীৰখিনি ইয়াত দি ল'লোঁ এতিয়া মই এইখিনি এনেকৈ দিছোঁ যাতে ইয়াৰ ভিতৰত হাৱা নোসোমায় এনেকৈ অকণমান টেপ কৰি দিছোঁ আৰু ইয়াৰ ওপৰত দি আছোঁ মই এনেকৈ কেশৰ দিছোঁ মই এনেকৈ অকণকৈ দেখিবলৈও ভাল হ'ব আৰু ইয়াৰ পৰা বঢ়িয়া কালাৰ ধুনীয়া এটা কালাৰ হ'ব আৰু ইয়াৰ যিটো সেন্ট সেই সেন্টটো এই বৰফিটোত সোমাই যাব ভাল লাগিব তেতিয়া খাবৰ কাৰণে এনেকৈ চাওক মই সম্পূৰ্ণ গোটেইখিনি দি ল'লোঁ আৰু এতিয়া এইখিনি মই পানীত সিজাই আপোনালোকক দেখুৱাম এতিয়া মই গেছত এনেকৈ সসপেন বহাই লৈছোঁ আৰু পানী মই দিছোঁ এনেকৈ আধা মগ দি পেলাই মই এনেকৈ এটা ষ্টেণ্ড দি দিছোঁ ইয়াত আপোনালোকৰ যদি এনেকৈ ষ্টেণ্ড নাথাকে তেতিয়াহ'লে আপোনালোকে ইয়াৰ এখন প্লেট বহাই বা বাতি বহাইও আপোনালোকে এইটো বনাব পাৰিব আৰু মই এইখিনি অকণমান সময় পানীখিনি গৰম হ'বৰ কাৰণে এনেকৈ এখন ঢাকি দিছোঁ অকণমান সময় পানীখিনি গৰম হওক এতিয়া মোৰ পানী গৰম হৈ গৈছে মই এতিয়া এইখিনি দি দিম ইয়াত এনেকৈ মই এতিয়া এইখিনি এনেকৈ বহাই দিছোঁ লাহেকৈ এতিয়া মই আকৌ এনেকৈ ঢাকনিখন দি দিছোঁ চাৰিওফালে কভাৰ হোৱাকৈ এনেকৈ ঢাকনি দিব আৰু এতিয়া মই এইখিনি আধা ঘণ্টা এনেকৈ পানীত মই সিজাই ল'ম তাৰপিছত মই আকৌ আপোনালোকক দেখুৱাই আছোঁ আধা ঘণ্টাৰ পিছত মই আপোনালোকক দেখুৱাই আছোঁ চাওক মোৰ এনেকৈ হৈ গৈছে এতিয়া মই এনেকৈ ঢাকনিখন গুচাই দেখুৱাই আছোঁ একদম ধুনীয়া টান হৈ গৈছে মই আপোনালোকক দেখুৱাই আছোঁ চাওক একদম মোৰ কাঠিডাল চাওক একদম ক্লিন মানে একদম পুৰা চাফা হৈ আহিছে মানে মোৰ এইখিনি হৈ গ'ল মই এতিয়া নমাই দিম আৰু মই আপোনালোকক আগতে কোৱা নহ'ল মই গেছৰ জুই একদম মজলীয়া কৰি ৰাখিছিলোঁ মানে গেছৰ জুই বেছিও নহয় একদম কমো নহয় মধ্যম কৰি ৰাখিছিলোঁ তেনেকৈ হিচাপত আপোনালোকে এইখিনি বনাব লাগিব আৰু এতিয়া মই গেছৰ জুই বন্ধ কৰি এইখিনি ঠাণ্ডা হোৱাৰ পিছত আপোনালোকক মই দেখুৱাম এনেকৈ চাওক মই এইখিনি আপোনালোকক দেখুৱাই আছোঁ মই এইখিনি পানীৰ পৰা নমাই আপোনালোকক মই কোৱা হোৱা নাছিলে এইখিনি অকণ সময় মই ঠাণ্ডা ৰাখি দিছিলোঁ মানে ফ্ৰিজত থোৱা নাই এনেও মই ঠাণ্ডাত ৰাখি দিছিলোঁ এনেকৈ এতিয়া টান হৈ গৈছে চাওক ঠাণ্ডাত থৈ দিলে মানে এইটো ধুনীয়া টান হৈ যায় এতিয়া মই এইখিনি উলিয়াই ল'ম এতিয়া মই এইটো উলিয়াই ল'ম এনেকৈ কাঁহীখনত
এনেকৈ মই ধুনীয়াকৈ উলিয়াই ল'লোঁ কাঁহীখনত। চাওক এতিয়া মই এইখিনি ধুনীয়াকৈ বৰফি আকাৰত কাটি ল'ম। এনেকৈ মই ধুনীয়াকৈ কাটি ল'ম সমান সমানকৈ। দেখিছেনে একদম ধুনীয়া কোমল হৈছে। আপোনালোকে এনেকৈ বনাব আৰু খাব। এনেকৈ মই ধুনীয়াকৈ কাটি ল'লোঁ বৰফি আকাৰত। চাওক আৰু মই আপোনালোকক এক পিচ ভাঙি দেখুৱাই আছোঁ। চাওক একদম ধুনীয়া দানা দানা হৈছে, দেখিবলৈ ধুনীয়া হৈছে। আৰু মই ভিতৰখন দেখুৱাই আছোঁ। চাওক ভাঙি দেখিছেনে একদম ধুনীয়া, দেখিবলৈ ধুনীয়া হৈছে আৰু খাবলৈও খুব টেষ্টি হ'ব এইটো। আৰু এনেকৈ মই এতিয়া সজাই দেখুৱাওঁ আপোনালোকক। এনেকৈ মই এক টুকুৰকৈ মই আপোনালোকক সজাই দেখুৱাই আছোঁ। একদম খুব চিম্পুল এটা ৰেচিপি ফ্ৰেণ্ডছ, আপোনালোকে বনাব আৰু খাব। সকলোকে খুৱাব, সকলোৱেও খাই খুব ভাল পাব এই ৰেচিপিটো। আৰু পনীৰ ঘৰতে বনাব পাৰিব, যিহেতু পনীৰ বনোৱা ৰেচিপি মই আপোনালোকক আগতে দেখুৱাইছোঁ। তেনেকৈ আপোনালোকে বনাব। এনেকৈ মই সজাই আপোনালোকক দেখুৱালোঁ। চাওক দেখিবলৈ একদম ধুনীয়া হৈছে। আৰু আপোনালোকে মোৰ এই ৰেচিপিটো বনাই খাই কেনেকৈ পালে মোক কমেণ্ট কৰি জনাব। আৰু মোৰ এই ৰেচিপিটো চাই যদি ভাল লাগে তেতিয়াহ'লে প্লিজ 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 এটা ছাবস্ক্ৰাইব কৰিবলৈ কিন্তু একেবাৰে নাপাহৰিব। আৰু লগতে এটা লাইক কৰি দিব। আকৌ মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম। আজিলৈ ধন্যবাদ।